আপনালোকে ভালে আছেনে? মই বাৰু ভালে আছো আৰু মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। তেতিয়াহ'লে আজি ভিডিঅ'টো অকণমান বেলেগ হ'ব। আজি বনাব ওলাইছো ফ্লেক্সিড চেৰে হেয়াৰ মাস্ক আৰু ফেচ পেক। তেতিয়াহ'লে আপোনালোকক দেখাই দিওঁ আৰু তাৰ গুণসমূহো কৈ দিম। মই বনাই বনাই কৈ থাকিম বাৰু সকলোখিনি, এতিয়া এনেকে কৈ নিদিওঁ। আৰু সেইটো ৱেট লুষ্টতো কামত দিয়ে, সেইটোও বাৰু দেখাই দিম। আজি নিদিলেও মই অন্য এটি ভিডিঅ'ত দেখাই দিম, নহ'লে আজিয়ে দেখাই দিব বাৰু কেনেকে কি কৰোঁ সকলোখিনি দেখাই দি আছো। চাই থাকক ভিডিঅ'টো শেষলৈকে, আপোনালোকৰো কামত দিব বুলি আশা কৰিলোঁ। সকলোখিনি বনাই চাব পাৰিব আপোনালোকেও কেনেকুৱাকে ফেচ গ্লোয়িং হয় আৰু হেয়াৰ বিলাক কেনেকুৱাকে স্মুথ হয়, চিল্কি হয়, সেইবিলাক গোটেইখিনি দেখাই দিম, চাই থাকক। তো এইটো পেকেটেই হৈছে ফ্লেক্সিডস। তো এইটোৰে সকলোখিনি বনাম, আপোনালোকে খালি চাই থাকক আৰু বনাব পাৰিব। বহুত ইজি হয় প্ৰচেছটো আৰু বিশেষ একো বস্তু নালাগে। এই পেকেটটো অনলাইনত পোৱা যায়, তেতিয়াহ'লে দেখাই আছোঁ গোটেইখিনি কৈ আছোঁ, চাই থাকক। তো এইটো হৈছে ফ্লেক্সিডস, এইটো আপোনালোকে য'তে হ'লেও পাই যাব, দোকানতো পাব বা অনলাইন অৰ্ডাৰ কৰিব পাৰিব। এইটো হয়, এইটো কাপোৰ জোখাৰে এক কাপ ল'ম আৰু এয়া আৰু অকণমান এয়া চাউল লৈ লৈছোঁ। চাউলখিনি মিক্সিত গুড়ি কৰি ল'ব লাগিব, গোটেইখিনি ধুই ল'ব লাগিব, আগতে ধুই কিনে মিক্সিত গুড়ি কৰি ল'ব লাগিব এইখিনি। আৰু এয়া হৈছে ভিটামিন ই টেবলেট, ইয়াৰে দেখাই দিম কিমানটা দিব লাগে, কেনেকুৱাকৈ কৰিব লাগে, চাই থাকক। এয়া ইয়াত চাউলখিনি দি দিলোঁ, এতিয়া চাউলখিনি পিচি লওঁ। তো এইখিনি এনেকুৱা হৈ গৈছে, ইয়াত অকণমান মই পানী দিছিলোঁ, আৰু অকণমান পানী দিব লাগিব ইয়াত, আৰু এটা মই ভিটামিন ই টেবলেট দি দিম। তো এয়া ভিটামিন ই টেবলেট এটা উলিয়াই লৈছোঁ। তো এয়া টেবলেটটো মই কাটি ল'লোঁ আৰু ইয়াত এতিয়া দি দিম। এতিয়া এইখিনি আকৌ মিক্সিত দি দিওঁ এবাৰ। তো এয়া এইখিনি হৈ গ'ল, দেখাই দিওঁ কেনেকুৱা হৈছে এবাৰ। এইখিনি দেখিছে নহয়, এনেকুৱা মিহি হৈ গৈছে। এয়া ফ্লেক্সিডছৰ পেকেটটো খুলি ল'লোঁ আৰু এই কাপটোত লৈ ল'ম। হৈ যাব এইখিনি, হ'লে বহুত বেছিও ল'ব নালাগে। আপোনালোকে যদি ৰাখি থৈ দিম বুলি ভাবিছে যে এসপ্তাহৰ কাৰণে ৰাখি থৈ দিব বা এমাহৰ কাৰণে, তেতিয়াহ'লে বেছিকৈ দিব পাৰিব। মই এয়া এসপ্তাহৰ কাৰণে হৈ যাব মোৰ এইখিনি। এয়া একাপ পানী দি দিলোঁ ইয়াত। এতিয়া এই পানীখিনি অকণমান উতলিব লাগিব, উতলাৰ পিছত এইখিনি দি দিম। আৰু এইখিনি যেতিয়া এনেকৈ উতলি আহিব, শব্দটো শুনিছে নহয়, তেতিয়া এইখিনি ঢালি দিব লাগিব। আৰু দি এইখিনি লাৰি থাকিব লাগিব। এইখিনি যেতিয়ালৈকে বগা বগা জেল যেন ওলাই নাযায়, তেতিয়ালৈকে এইখিনি গৰম কৰি থাকিব লাগিব। সেইখিনি ওলাই যোৱাৰ পিছতহে বন্ধ কৰি দিব লাগিব। তো এইটো অকণমান এনেকৈ লাৰি থাকিব লাগিব যেতিয়ালৈকে জেলখিনি নোলায়। আৰু এইটো লগালে হয় আমাৰ চকুৰ তলত যিবিলাক ক'লা পৰা যেন হয় সেইবিলাক ভাল হয়, যিবিলাক ক'লা ক'লা দাগ হৈ আহে মুখত সেইবিলাক নোহোৱা হয়। আৰু যিহেতু এতিয়া গৰমৰ দিন পৰিছে, সেয়ে আমাৰ মুখখন পুৰি দিয়ে, বহুত ক'লা পৰা যেন হৈ যায়, সেইবিলাক নোহোৱা কৰি দিয়ে আৰু স্কিনত এতিয়া গ্ল' লৈ আহে। তো গ্ল' আনি দিয়ে স্কিনত। আৰু চুলিত লগালে এইটো হয় কি, চুলিখিনি ছফ্ট যেন হয়, চিল্কি হয়, লগতে চুলিখিনি গ্ৰ'থ টো ভাল হয়, ষ্ট্ৰং হয় চুলিখিনি। তো এতিয়া মই এনেকুৱাকে পাতল কাপোৰ এখন লৈ লৈছো, আপোনালোকেও যিকোনো ৰুমাল বা কিবা এখন পাতল কাপোৰ লৈ ল'লে হ'ল। চাফা এইখিনি এতিয়া হৈ গৈছে আৰু, দেখিছে নহয় বগা বগা হৈ গৈছে। এতিয়া এইখিনি বন্ধ কৰি দি অকণমান সময় ঠাণ্ডা হ'ব দিব লাগিব। তো এইখিনি জেলখিনি ওলাই গ'ল এতিয়া।
এতিয়া ইয়াৰ পৰা অকণমান লৈ ল'ম বেলেগ এটা বাতিত, সেইখিনি মিক্স কৰি ল'ম আৰু চুলিত লগাবৰ কাৰণে। তো এইটো বাতিত অকণমান লৈ লৈছোঁ জেল, এইখিনি আমি ব্যৱহাৰ কৰিম চুলিত লগোৱা। তো ইয়াত এতিয়া মই দুচামুচ নাৰিকলৰ তেল মিক্স কৰি দিম। মোৰ যিহেতু জেল কমকৈ লৈছোঁ ইয়াত, সেয়ে মই কমকৈ তেল দিছোঁ। আৰু আপোনালোকে যদি জেল বেছিকৈ লয় তেতিয়াহ'লে তেল বেছিকৈ দিব পাৰে। আৰু ইয়াত মিক্স কৰিম এটা ভিটামিন ই কেপচুল, গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব। মই কেপচুলটো বাৰু দিয়া নাই, দিমহে। এটা ভিটামিন ই টেবলেট দি দিম এইটো। তো টেবলেটটো দিয়াৰ পিছত এইখিনি আকৌ ভালকৈ মিক্স কৰি লৈ ল'লোঁ। তো এতিয়া যিটো আমি ফেচ পেক লগাম, যিটো ফেচ পেক লগাম তাত এইখিনি যিখিনি চাউলৰ গুড়ি দেখাইছিলোঁ এইখিনি দি দিওঁ, দুই চামুচ। ইয়াত দি দিলোঁ চাৰি চামুচ ইয়াত। এতিয়া এইখিনি দি দিম। এইখিনি আচলতে চামুচেৰে দিব অকণমান দিগদাৰ হৈছে, দেখাই দিলোঁ এনেকৈ। এইখিনি দি দিছোঁ। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব। আৰু এইখিনিৰ গুণটো আপোনালোকক কৈছোঁৱে মই যে কেনেকুৱাকৈ কাম কৰে কি নকৰে। প্ৰচেছটো বাৰু টান পাইছে নে সহজ পাইছে আপোনালোকে জনাব দেই কমেণ্ট কৰি। মই বাৰু বিশেষ টান পোৱা নাই, ইজিয়ে পাইছোঁ বস্তুটো। ইমান যিহেতু বিশেষ একো প্ৰচেছ নাথাকে, চাৰিটামান বস্তুৰে হৈ যায়। আৰু এইখিনি বস্তুটো সহজতে পোৱাই যায় ন, ফাৰ্মাচীত গ'লে আপোনালোকে ভিটামিন ই টেবলেটটো পাই যাব, যিকোনো টেবলেট ল'লেই হ'ল। আৰু পিঠাগুড়ি আৰু কি, চাউলটো থাকে সকলোৰে ঘৰত, চাউলখিনি মিক্সিত গুড়ি কৰি ল'লেই হ'ল। তেতিয়াহ'লে এইখিনি এতিয়া লগাই ল'ম, চাব দেই কেনেকুৱাকৈ হয় ৰিজাল্টটো। এইখিনি হ'ল মুখত লগাবৰ কাৰণে ফেচ পেক, আৰু এইখিনি হ'ল চুলিত লগাবৰ কাৰণে। এতিয়া লগাই দেখাই দিওঁ আপোনালোকক। এইখিনি লগোৱা হৈ গ'ল, এইখিনি এক দুই ঘণ্টামান ৰাখিব লাগিব লগোৱা হোৱাৰ পিছত। তাৰপিছত ধুই দিব লাগিব, চেম্পুৰেও ধুব পাৰে বা খালী পানীৰেও ধুই দিব পাৰে আপোনালোকে। চুলিত লগাই দেখালোঁ আপোনালোকক। এতিয়া মই আপোনালোকক ফেচ পেকটো লগাই দেখাম। এইখিনি ফেচ পেকটো লগোৱাৰ আগত আপোনালোকে মুখখন ভালকৈ ধুই ল'ব যাতে একো নাথাকে। মই ভালকৈ ধুই আহিছোঁ বাৰু, আৰু গৰম যিহেতু ঘামি আছে অকণমান, এতিয়া এইখিনি লগাই ল'ম। এইখিনি হাতেৰেই লগাই ল'ব। এয়া মই এইখিনি লগাই ললোঁ। লগাই লৈ এতিয়া এইখিনি শুকোৱালৈকে ৰখিব লাগিব। এতিয়া মই ৰৈ লওঁ, 10-15 মিনিট লাগিব শুকোৱালৈকে, তাৰপিছত দেখাই আছোঁ তেতিয়াহ'লে। তো মোৰ এয়া এইখিনি শুকাই গ'ল। এতিয়া যিহেতু কথা পাতিব নোৱাৰি, মুখখন মেলিব নোৱাৰি, টানি টানি ধৰি আছে, এতিয়া এইখিনি নৰ্মেল পানীৰে ধুই দিলে হ'ব মুখখন। মই ধুই আহোঁ, ধুই আহি দেখাই আছোঁগৈ। তো এয়া মই মুখখন ধুই আহিলোঁ এবাৰতে বাৰু, তথাপিও বহুতখিনি দেখিছে নহয় প্ৰথমতে কেনেকুৱা আছিলে আৰু এতিয়া কেনেকুৱা হৈছে। সপ্তাহত 3 দিনমান লগালে আৰু বেছিকৈ সেই উজ্জ্বল হৈ যাব মুখখন। এয়া মই ওচৰৰ পৰা দেখাই দিওঁ, এয়া দেখিছে নহয়, মই মুখখন ধুই আহি এনেকৈ দেখাই দিছোঁ। মুখখনৰ গ্ল' অহাৰ লগতে মুখখন বহুত বেছি ছফ্ট হৈ যায়। আৰু এই যে চকুৰ গুৰি কলাপুৰাবিলাক মোৰ আগত বেছি আছিলে, এতিয়া অকণমান কমিছে। আৰু 3 বাৰমান লগালে, সপ্তাহত 3 বাৰ লগাব লাগেতো, তো লগালে এইখিনিও নোহোৱা হৈ যাব। প্ৰথমবাৰতে বহুতখিনি কমিছে, মোৰ এইখিনি ৰৈ গৈছে, মই এইখিনি ফ্ৰিজত থৈ দিম ভালকৈ, আৰু সেইখিনি লগাব পাৰিম। বহুত বেছি মুখখন লাৰি ভাল লাগিছে নিজৰে, আৰু ছফ্ট যেন হৈছে। আপোনালোকে লগাই চাব পাৰে দেই, বহুত বেছি ভাল ৰিজাল্টে পাইছোঁ মই ইয়াৰ পৰা।
আৰু এতিয়া মই অকণমান পোহৰত দেখাই দিছোঁ আপোনালোকক মুখখন চাই লওক কেনেকুৱা ৰিজাল্টটো পাইছে আপোনালোকে নিজেই ধৰিব পাৰিব আচলতে বহুত বেছি ভাল ৰিজাল্ট পাইছোঁ মই আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে এতিয়া মই এইখিনি লগাই লওঁ চুলিত তো এনেকুৱাকৈ মই লগাই লওঁ চুলিত গোটেই চুলিখিনিত লগাই দিব লাগিব গুৰিৰ পৰা আগলৈকে আপোনালোকে যদি নিজে লগাব নোৱাৰে কোনোবা এজনৰ সহায় লৈ ল'ব মই বাৰু গোটেইখিনি নিজেই লৈ ল'লোঁ যিহেতু মাহঁতেও কামত ব্যস্ত হৈ আছে সেয়ে মই নিজে কৰি ল'লোঁ সেয়ে চাই লওক গোটেইখিনি মই এতিয়া আপোনালোকক স্পীডত দেখাই দিওঁ চুলিখিনিত লগাই ললোঁ লগাই লৈ এতিয়া দুঘণ্টামান থাকিম এইখিনি শুকোৱালৈকে আৰু শুকোৱাৰ পিছত ধুই দিম চেম্পুৰেও ধুব পাৰে আপুনি এনেই খালী পানীৰেও ধুই দিব পাৰে শুকোৱাৰ পিছত মই ধুই দিম এইখিনি তাৰপিছত দেখাই আছোঁ কেনেকুৱা হয় যিখিনি আমাৰ ৰৈ গৈছিলে জেল বনাই উঠি এইখিনিও পেলাই দিব নালাগে এইখিনি আৰু মিক্সিত গ্ৰাইণ্ড কৰি লৈ পিছত আৰু এইখিনি ব্যৱহাৰ কৰিব পাৰিম তেতিয়া লগতে গ্ৰাইণ্ড কৰি লওঁ তো মই এতিয়া এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি লৈ ল'লোঁ চুলিখিনি দেখুৱাৰ আগতে এইখিনি দেখাই দিছোঁ যিহেতু চুলিখিনি শুকাব দিছোঁ অকণমান আৰু এইখিনি আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব যাতে বতাহ নাপায় তেনেকুৱাকৈ ৰাখিলে হ'ল আৰু ভালকৈ এইখিনি আপোনালোকে মুখত বা গাত লগাব পাৰিব গা ধোৱাৰ আগত অকণমান সময় আগত লগাই দিলে অকণমান শুকোৱা যেন হ'লে ধুই দিলে হৈ গ'ল তো এতিয়া আপোনালোকক মই দেখাম চুলিখিনি কেনেকুৱা হ'ল ৰিজাল্ট কেনেকুৱা পালোঁ সকলোখিনি দেখুৱাই দিম তো এয়া হ'ল চুলিখিনি ধুই আহিলোঁ ভালকৈ বহুত বেছি ভাল ৰিজাল্টে পালোঁ চুলিখিনিতো আপোনালোকে দেখি কেনেকুৱা পাইছে জনাব আৰু মোৰ চুলিখিনি এনেও অকণমান ৰঙা সেই ৰঙা ৰঙা যেনে হৈ আছে কালাৰটোতো চেঞ্জ নহয় ছফ্ট হৈছে চুলিখিনি আৰু চিল্কি যেন হৈছে দেখিছে নহয় কেনেকুৱা ভাল লাগিছে ৰিজাল্ট মই লগাই ৰৈ যোৱাৰ পিছত মাক লগাই দিছিলোঁ আৰু মাৰ চুলিখিনি দেখিছে নহয় কেনেকুৱা শ্বাইনিং হৈছে বহুত বেছি ভাল হ'ল দেই ৰিজাল্টটো বহুত বেছি ভাল পালোঁ মাৰ তাত মোতকৈও বেছি মাৰ চুলিখিনি ধুনীয়া হ'ল তেতিয়াহ'লে আপোনালোকক সকলোখিনি দেখুৱালোঁ কেনেকৈ বনালোঁ কি কৰিলোঁ আৰু লগাই কিনেও দেখালোঁ এতিয়া চুলিখিনি ধুই আহিছোঁ এইখিনি কেনেকুৱা পালে বাহিৰতে দেখাই দিলোঁ আৰু ভিডিঅ'টো কৰি ভিতৰত যিহেতু গৰম বহুত সেইবাবে এইখিনি অকণমান ধোৱাৰ কাৰণে অকণমান এনেকুৱা হৈ আছে তেতিয়াহ'লে মই বাৰু শ্বেম্পু কৰিছোঁ কাৰণ তেল দিয়া আছিলে ন তাত তেলখিনি যায় আৰু শ্বেম্পু কৰি দিলে আৰু আপোনালোকে নৰ্মেলো ধুব পাৰে অকণমান তেনেকেই তেতিয়াহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা কিবা যদি ভিডিঅ' লাগে কমেণ্ট কৰি জনাব আপোনালোকে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ